আশা কৰোঁ সকলোৰে ভাল। আজি যিহেতু কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ মৃত্যু তিথি আৰু এই দিনটোতে সকলোৱে তেওঁক ৰাভা দিৱস হিচাপে উদযাপন কৰে আৰু তেওঁক মই শ্ৰদ্ধাৰে নিবেদিছোঁ আৰু মই তেওঁৰে এটি গীত গাব লৈছোঁ। এই আমাৰ মঞ্চত আমাৰ অন্য এগৰাকী আমন্ত্ৰিত শিল্পী স্নিগ্ধ মাইনা, তেখেতক আমাৰ উদযাপন সমিতিৰ তৰফৰ পৰা এখন ফুলাম গামোচাৰে মৰম যাচিবলৈ মই নীৰেণ গগৈ ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। আৰু লগতে আমাৰ ৰাইজৰ হৈ মৰম যাচিব বিচাৰিছে ডিপু ঠেঙালৰ মাতৃয়ে, মই তেখেতকো আমাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ। ধন্যবাদ মা। মোৰ সকলোৰে ভাল লগা আজি মোক ইয়াত আমন্ত্ৰণ কৰা ব্যক্তিজনে হ'ল দীপ ঠেঙাল। খুবেই ভাল লাগে আৰু তেওঁ বেয়াও লাগে, বহুত বেছি বেয়া লাগে যেতিয়া তেওঁ এনেকুৱা বিশেষভাৱে সক্ষম যুৱক। মোৰ বহুত বেছি বেয়া লাগে। মই ডিউটি কৰি থাকোঁ, মাৰুতি চুজুকীত মই কাম কৰোঁ, তো মই সময় নাপাওঁ। তেতিয়া সি ফোন কৰে মোক, দাদা কি কৰিছে, ভালনে? মই কওঁ ঠিক আছে, ভালে আছে দীপ। তাৰপিছত সি কয় আমাৰ ইয়াত প্ৰগ্ৰেম পাতিছোঁ, আহিব। মই ক'লোঁ, একেঠাইৰ ডাইৰেক্ট ক'লোঁ যে মই আহিম, তুমি চিন্তা নকৰিবা, তুমি একেবাৰে গোলাঘাটত সি মোক বাৰে বাৰে ক'লে যে মাইদাদা আহা, মা আশীৰ্বাদ আৰু মহাদেৱৰ আশীৰ্বাদ আৰু দীপৰ নিচিনা এজন ভাতৃ সঁচাকৈ অতুলনীয়। এনে এজন ভাইটি পাবলৈ সঁচাকৈ বহুত কঠিন, বহুত মূল্যৱান। তেওঁ আজি যিহেতু এনেকুৱা অৱস্থাত আছে, আপোনালোকৰ হয়তো দুখন ভৰি আৰু দুখন হাত আছে। তেওঁ যেতিয়া মই দেখাও নাছিলোঁ, আজি ফাৰ্ষ্ট টাইম দেখিছোঁ তাক। আজি মই দেখিছোঁ সি মোবাইলত উঠেৰে যেতিয়া সি স্পৰ্শ কৰিছে, ফোন কৰিছে, তেওঁ মোৰ বহুত বেয়া লাগিছে। উপায় নাই, বিধি লিখন কি কৰিব, ভগৱানৰ লীলা। যি কি নহওক, তেওঁৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ মই। আৰু তেওঁৰ এটা ইউটিউব চেনেল আছে, সকলোৱে চাগে জানেনে? দীপ লাইফষ্টাইল। সকলোৱে প্লিজ কৈছোঁ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব। কাৰণ আপোনাৰ একো পইচা নাযায়, যদি এটা শ্বেয়াৰ কৰে একো নাযায়। প্লিজ শ্বেয়াৰ কৰিব এয়া। আৰু এতিয়া মই ৰাভা দিৱৰ এটি গীত গাব কৈছোঁ। জয় জয় তুমি হুবাক অখমীৰা, তুমি হুবাক সৃষ্টিৰে, তুমি প্ৰকাশ মুকুটিৰে, মদনকো জিনিবলে, তুমি জীৱনৰে মদনকো নানা দেখি নানা রূপে রবে নাচে গানে, অভিনব কত হত ছন্দে, তুমি ভুবাত
চালিবা সপোনৰে তুমি ভাবক জীৱনলৈ মৰমকো জিনিবলৈ তুমি তোমাৰ যুগে যুগে নানা জাতি নানা ৰূপে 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 নাচে গানে অভিনৱ কত কত ছন্দে তুমি গুবাত অসমীলে তুমি গুবাত সৃষ্টিলে
সেউজে নহৰ কোৱা মনৰ কথাটি ইয়াত বুকুতে কোৱা মনৰ কথাটি ইয়াত বুকুতে